শাহুমা মোৰ কাহিনী। শাহুমা আমাৰ লগত এমাহমান থাকি যাবলৈ ওলাইছিল। মই ৰাতিৰ বাছত থৈ অহাৰ ডিউটি পৰিল। এদিন থাকি পিছদিনা ঘূৰি অহাৰ কথা। ঠাণ্ডাৰ দিন, বাছত বেছি মানুহ নাই, আমাৰ ছিট দুটাৰ মাজত ফালি পৰিল। ঘৰতে ভাত খাই শুইছিলোঁ। বাছ চলাৰ অলপ পাছতে ময়ো টোপনিলৈ ধৰি মাজে মাজে মোৰ গাটো হাউলি উৰে। ঠাণ্ডাত তেওঁৰ শৰীৰ উমৰটো ভালেই লাগিছিল। বয়স 55 বছৰমান হ'ব, বগা শকত ধুনীয়া মানুহজনী। এবাৰ তেনেকৈ মোৰ গাত ভেজা দি শুই থাকোঁতে মোৰ তেওঁৰ গৰমৰ উশাহবোৰ গালে মুখে লাগে। মনটো কিবা কিনি কিনি লাগিছিল। গ'লেও বাৰীডাল দাং খাই গৈছিল। তেওঁৰ ছোৱালখনে মোকো আদা ডাকি কৰিছিল। তামাম উত্তেজনা উঠাৰ বহুত দিনো ভাবি এবাৰ সাহস কৰি তেওঁৰ ব্লাউজৰ তলেৰে পেটটোৰ হাতখন লগাই দিলোঁ। গম পোৱা নাছিল। হাতখন অলপ দেৰিতে কোমল পেটত ৰাখি থলোঁ। অলপ পিছদিনা টোপনিৰ বাও ধৰি হাতখন তললৈ নমাই শাৰীখনৰ ওপৰতে উৰুহাল ওপৰত ৰাখিলোঁ। গৈ তলত থকা বস্তুখনৰ কথা ভাবি বাৰীডাল আৰু দাং খাই গ'ল। সাহসিকতাৰে কোমতকৈ হেঁচি দিলোঁ। আহ, কি ভিতৰৰ চাগৈ এপাহ কলা কলা নোমৰ মোৰ হাতখন খৰদৰকৈ উঠিছিল। তেওঁ একো লৰচৰ নকৰা সাহস বাঢ়ি গৈছিল। অলপ দেৰি কাপোৰৰ ওপৰত বস্তুখন আলফুলি বেছি দিয়াৰ বাবে বুকুখন চুপাই দিলোঁ। অ' মাই গণ, এই দীঘলীয়া হুমনীয়া কৰি নিচিনা কৰা সাৰ পোৱা বুলি ভয়তে হাতখন আঁতৰাই আনিলোঁ। অলপ দূৰত চুপচাপ আছিলোঁ, কিন্তু তেওঁ টোপনিৰ জালত মোৰ গাত সম্পূৰ্ণ ভেজা দি আৰামত নাক বজাই আছিল। আকৌ গাত হাত দিলোঁ। ভয়তো লাগিছিল, কোনোবাই গম পাই পাছত শ্ৰীমতীক লগাই দিলোঁ, লাইফ হেক হৈ যাব। কিন্তু উত্তেজনা ইমান দেৰি ধৈৰ্য কৰিব, কোমল মস্ত কোমল উত্তেজনা, ইমান কোমল আঙুলি এটা লাহেকৈ ব্লাউজৰ বুটামৰ ফাঁকেদি ভৰাই বুকখন চুপি বিচাৰিছিলোঁ। কিন্তু ব্লাউজটো হাত লগাই গৈ আৰু এটা আঙুলি ভৰাই দিওঁতে ব্লাউজটোৰ বুটাম এটা খোল খাই গৈছিল। মাজে গোটেই হাতখন ভৰাই দি আলফুলীয়াকৈ মস্ত পিয়া দুটা ব্লাউজৰ ওপৰে কোমলকৈ হেঁচি দিছিলোঁ। তলফালে মোৰ বাৰী দাং খাই প্ৰকাণ্ড হৈ পৰিছিল। ময়ো সঁচাকৈ গম পোৱা নাছিলোঁ যে ভাওজুৰি আছিল, গম পোৱা নাছিলোঁ। যি নহওক, বুকুখন চাই চুপ চুই চুই এবাৰ সাহস কৰি ব্লাউজৰ ভিতৰত আঙুলি দুটা ভৰাই দিছিলোঁ। হঠাৎ বাছখন ৰখাই দিছিল। ঘপককৈ জপককৈ হাতখন উলিয়াই আনোতে ব্লাউজটো লাগি ধৰিছিল। ব্লাউজটো লাইটবোৰ জ্বলি উঠাত বিৰাট ভয় লাগিছিল। ভাত খাবলৈ ৰখোৱা মানুহবোৰ নামি ধৰিছিল। ভাগ্য হাতখন মাৰ চলখনৰ ভিতৰত আছিল। তেওঁ সাৰ পাই অনুচ হ'ল, গালি পাৰি ক'লে, উহ, ইমান কি কৰি আছা, লাজ আৰু ভয়ত মৰি যাওঁ যেন লাগিছে। কি হ'ব, মোৰ ভয়তে ময়ো নামি গৈ ভাত খাই আহিছিলোঁ। পেচাব কৰি চিগাৰেট এটা খাই অলপ পাছতে ভয়ে ভয়ে বাছত উঠিলোঁ। মাও নামিও যাওঁ বুলি কোৱাতে হোটেল এখনত মোটাই আনিলোঁ। তেওঁ চুপচাপ বহি আছিল, বাছৰ ভিতৰত কোনো নাছিল। মই এবাৰ ভৰি ভৰি উঠাই মোৰ ফালে পিটি দি বহি ল'লোঁ। চলখনৰ ভিতৰত হাতেদি খচখচাই কাপোৰবোৰ ঠিক কৰি লৈ আন মানুহবোৰৰ তেতিয়াও উঠা নাছিল। মই ভয়তে অলপ আঁতৰি বহিছিলোঁ। চকুহাল মুদি ময়ো মোৰ কথা কি ভাবি তাকে চিন্তা কৰি থাকোঁতে তেওঁ যেন অলপ কাষ চাপি আহিল। কঁকালটো মোৰ গাত লাগি গৈছিল। মোক ঠাণ্ডা লগাই নাই নেকি বুলি সুধি চলখনেৰে মোৰ এফাল ঢাকি দিয়ে। আচৰিত লাগিছিল, তেওঁ বাৰু মোৰ দুষ্টবিলাকো ভালেই পাইছিল নেকি। ভাৰীডাল আকৌ দাং খাই উঠিছিল। ময়ো কোমল টোপনি দুটা মোৰ গাত গতাই আকৌ চকু জপাই দিছি আছিলোঁ। তেওঁ বাৰু পোকৰটো পোক মোক ঠেলি আমন্ত্ৰণ জনাইছে নেকি। ভাৱ হাতখন মোৰ গাৰ ফালে লৈ যাওঁতে পাগল হৈ গ'লোঁ। চলৰ ভিতৰত মই শাৰী আৰু পেটিকোটটো কঁকালটো উঠাই বহি আছোঁ। কি কৰোঁ কি নকৰোঁ লাগিল। কোমল পেকৰটো মাত্ৰ পেণ্টটো ঢাকি ৰাখিছে। অ' গড, মোৰ 55 বছৰীয়া শাহু আইঅ' বাছৰ ভিতৰত শাৰী পেকেণ্টটো দাঙি পেণ্টি পেণ্টি মস্ত পকৰত মোক পিটিবলৈ পাতি দিছে। আলফুলীয়াকৈ হাত ফুৰাই দি টিপি দিছিলোঁ। ইমান কোমল টোপনি দুটা, অ' মা, বাছত মানুহবোৰ উঠিবলৈ ধৰিতে অলপ সময় চুপচাপ আছিলোঁ। বাছ চলিবলৈ ধৰিল যে লাইটটো নুমুৱাই দিলে। মোৰ হাতখনেৰে মোৰ পেণ্টৰ এখৰীয়া খৰি পেলালে। এখৰীয়া কৰি খালি পোকৰটো মৰম কৰি আছিল। ফুটাটো চুই দিওঁতে তেওঁ সৰুৰাইছিল নেকি। কঁকালটো জোকাৰি দিছে। বস্তুখনৰ ভাগ আঙুলি ভৰাই দিছিলোঁ। অহ, কি ভিজিয়া পচপচীয়া হৈ আছিল। যিমান পাৰো কাকচাপি গৈ বাওঁহাতখনেৰে মাৰ ডিঙিটো সাপৰি বুকখন হেঁচি সোঁহাতে বস্তুখন আঙুলি মাৰি মাৰি মজা লৈ আছিলোঁ। তেওঁ এবাৰ হাতখন পাছফালে আনি মোৰ বাৰীডাল চুই দিলে। ময়ো চেইনডাল খুলি বাৰীডাল হাতত লগাই দিলোঁ। আহ, তেওঁ মোৰ কোমল তলমুৱাখন বাৰীডাল মুঠি মাৰি ধৰোঁতে পানী ওলাই যাব নেকি যে লাগিছিল।
তেওঁৰ বুজখন পানীৰে ভৰি পৰিছিল। এবাৰ হাতখন উলিয়াই আনি শুঙি চাইছিল নিজৰ আঙুলিকেইটা চেলেকি দি উগ্ৰ নিমখীয়া সোৱাদ আৰু চেপেচাবৰ গোন্ধ কিবা বেলেগ ফিলিং চিন এটা হৈছিল। হাহুমাক কৰিবলৈ সে আমাৰ লগত থাকোঁতে চান্স ল'ব লাগিছিল। বুঢ়ীয়ে প্ৰিয় মোক বুজ আৰু পকৰত পাতি দি মজাটো হৈ গ'ল। ময়ো বুজখন গোঁসালি দি গোঁসা দি ৰংপুৰ চেলেকি খাই খাই পুৱাতে টিকা হৈ পৰিলোঁ। মাছখনৰ ৰসতে সাৰ পালোঁ। ভালকৈ পোহৰ হৈছিল। ময়ো মোৰ বাৰীৰ পৰা হাতখন আঁতৰাই নি কাপোৰখিনি ঠিক ঠাক কৰি নামিবই সাজু হ'ল। ৰিক্সাত দুয়োজন চুপচাপ বহি আছিলোঁ। ঘৰত গৈ আৰু চান্স পোৱাৰ আশা কম। হাঁহ পৰি থাকিব ঘৰৰ সন্মুখত ৰিক্সাৰ পৰা নামোতে হাঁহমাইক চুমা এটা খাবলৈ ইমান মন গৈছিল যে গা চুই ফ্ৰিজ হৈ হাঁহৰ লগত কথা পাতি থাকোঁতে তেওঁ মই বয়ফ্ৰেণ্ড হৈ ব্ৰেকআপ দিলোঁ। মই থাকোঁতে বুঢ়ীয়াই ক'লে মই চিন্তা আদি ক'লোঁ যে নাযাবা বুঢ়ী, ৰিটায়াৰ হোৱাৰ পাছতে জুনিয়ৰ কলেজ এখন কৰে। মায়ে ক'লে তুমি ঘৰত থাকিবা, জোৱাৰ লগত কথা পাতি তেওঁক ষ্টেচনত ল'বলৈ নিদিবা, তাতকৈ এটা ক্লাছ কেইটামান কৰি অহা ৰাতি হোৱাকৈ তুমি অহা কাইলৈ হৈ থাক ল। মোক মনতে ভাল লাগিছিল। দুপৰীয়ালৈকে বুঢ়ী আৰু আই অকলে থাকি মই ৰুমত শুবলৈ গ'লোঁ। এটামান বাজিছিল, বুঢ়ে তেতিয়া গ'ল আৰু গমেই নাপালোঁ যে সঁচাকৈ টোপনি আহিব। মোৰ 11 ঘণ্টামান বজাতে দেখিলোঁ। তাৰপিছত ফুৰফুৰাই শুই আছে আৰু দেৰি কৰিব নোৱাৰা গাৰ কাষলৈ ঢালি আনিলোঁ। গোলপীয়া ৰঙৰ নাইটি এটি পিন্ধি আছে। তেওঁ হাবুটি ধৰি গালত চুমা খাই দিলোঁ। তেওঁ ক'লো নাপায় অ' মায়ে, মোৰ শাহু মই এনেকুৱা নকয় মাক। আৰু ওচৰলৈ আনি দুখন নিজৰ ওঠৰ মাজত ভৰাই চিপাজি আনি লাগিলোঁ। কলা দীঘলীয়া চুলিখিনি মোক ঢাকি পেলালে। ময়ো ওঠৰ মাজেদি বিচাপাখন উলিয়াই দিওঁতে প্ৰগ্ৰেছি ৰহল। জিভাখন চুপি চুপি তেওঁৰ গৰম ওপৰত উঠাই ল'লোঁ। নাইটিয়ে ওপৰলৈ উঠাই ততপি দুটা পিহি দিলোঁ। ফ্ৰেণ্ডৰ একে পিন্ধা নাছিল। তেওঁ মুখখন চুপি চেলেকি নোমল কাষলি তলতে শুঙি দিয়াত তেওঁ বিভাগ হৈ পৰিছিল। তলফালে খেপিয়াই মোৰ পায়জামাটো খুলি বাৰীডালৰ হাতৰ মুঠি লৈ লৈছিল। ময়ো মোৰ তেওঁ নাইটিটো খুলি উলংগ কৰি পেলালোঁ। আহ শাহু আইৰ বগা হগত কোমল মাংস, শৰীৰটো কেনেকৈ ক'ৰ পৰা খাওঁ বাৰু। তেওঁৰ গাঁৱৰ পৰা তেওঁৰ গাৰ পৰা নামি উভতি লৈ মোৰ বাৰীডাল মৰমুখত লাগিছিল। মই আকৌ বুকৰ ওপৰত শাহু বহুৱাই দিলোঁ। তেওঁৰ হাউলি আলফুলীয়াকৈ মোৰ বাৰীডাল উঠত লগিছিল। ল'লে হাউলি দিয়াত মস্ত বগা টপিনী দুটাৰ মাজত কলা ফুটা ধৰি মোৰ বংশৰ ওচৰত মোক খা মোক খা কৰি ৰাখি আছিল। আঙুলি এটা ভৰাই চালোঁ। মোৰ কোমল পকৰৰ ফুটাটো অভিজ্ঞ মানুহজনে বুজিছিল। মোৰ হেঁপাহে অকণমান পিছুৱাই দিছিলোঁ। পকৰত টিকা দুটা খামুচি পকৰতে জিভাখন লগাই দিছিলোঁ। তেওঁৰ মুখেৰে চিহ লেতেৰা নাপায় প্লিজ বুলি কৈছিল, যদিও কোমল টপিনী দুটাৰ মোৰ মুখত মৃদুকৈ হেঁচি দিছিল। তলফালে মোৰ গোটেই বাৰীডাল মুখত ভৰাই চলপ চলপ কৈ চুপি দিছিল। মোৰ মা পকৰত খাই খাই তেওঁ মোৰ আৰু অলপ পিছুৱাই আনি প্ৰকাণ্ড বস্কনৰ পাহি দুটা কোমল ধৰিলে। উমা অলপ ক'লা ৰঙৰ কতে দাঙি দিছিল। ময়ো হাতীৰ সুৰেৰে সেই থৈ ওৰালোহৰ মাজত নোমল বস্কন কেঁচু নোম পকি মোৰ দীঘলকৈ উশাহ এটা লৈ বস্কনৰ মন মতলে হৈ গোন্ধটো ভৰাই ল'লে। নাকটো গুচি গুজি দিলোঁ। ওঠৰে চেপি ধৰিলোঁ বস্কনৰ কোমল পাহি দুটা আহ ৰসেৰে ভৰি আছিল। শাহুৱাইৰ বয়সীয়া বস্কন পাগল হৈ গৈছিলোঁ। দুয়োটাই তেওঁ মোৰ বাহিৰডাল জোৰে জোৰে চুপি দিয়ে পানী ওলাই যাব নেকি যেন লাগিছিল। আনফালে মোৰ মুখত বস্কনেৰে জোৰতকৈ হেঁচি ধৰিছিল। উৰহালেৰে মোৰ মুখখন চেপা মাৰি উৰি উহ আহ কৈ কঁকালটো নচোৱা আছিল। মোৰ মূৰৰ ওপৰত মোৰ নাক মুখ চকু তেওঁৰ ৰসেৰে জিপি আঠা আৰু আঠাটা পৰি গৈছিলোঁ। ৰ'ব নোৱাৰা হৈ গৈছিলোঁ পৰিছিলোঁ। দুয়ো উভতি অহা মোৰ গাৰ ওপৰি উঠি জোৰে জোৰে হাবলি ধৰিছিল। মঙাশাল বগা পিয়া দুটা মোৰ মুখত হেঁচা মাৰি ধৰিছিল। তেওঁ বস্কন হাতেৰে মেলি ধৰি মোক আমন্ত্ৰণ জনাইছিল। ময়ো বাৰীডাল হাতেৰে মুঠি মাৰি পেৰপেৰীয়াকৈ খহি থকা বস্কন সোমোৱাই দিছিলোঁ। অনাশয় বেৰেকত কৈ সোমোৱা গৈছিলোঁ। সেইডাল হাৱাইৰ প্ৰকাণ্ড বস্কনত মই পানী ওলাই যোৱাৰ ভয়তে নিশ্চিত হৈ গাৰখন হৈ আছিলোঁ আৰু মোৰ গাৰখন বগৰে নিচিনাকৈ চেলেকি কামুৰি জোৰে জোৰে কঁকাল মাৰি আছিল। ময়ো অলপ মাজে মাজে উহ ওলাই যাব বুলি কওঁতে তেওঁ ৰ'ব অকণমান হৈ যাব বুলি কৰে। অলপ অলপ অলপকৈ আধা ঘণ্টামান মোক কৰি লেবেজান কৰি পেলালে। ময়ো ভাগৰি পৰিছিলোঁ। মাৰ সগত শৰীৰটো ভাৰ গাত পেলালে তেওঁ গামি গৈছিল। কাকলীয়া বৰাটো আমাৰ গোন্ধটো ইমান ধুনীয়া মাৰ আহ তেওঁ হঠাৎ দে বুলি কৈ মোৰ বাহু দুটা টানকৈ খামুচি ধৰিছিল। হ'ব হৈছিল তেওঁ জোৰে জোৰে
খুচি দানা বুলি কৈছিল গাৰুৱা নিচিনা কৰা তন্ময়ে তলাৰ পৰা জোৰেকৈ কঁকাল উঠাই উঠাই কৰিছিলোঁ। আহ, তিনি চাৰি মিনিটমান তেওঁক পাগলৰ নিচিনা কৰিছিলোঁ। মোৰ গোটেই শৰীৰটো বস্কনত ভৰাই ল'ব খুজিছিল। শেষৰ পোন্ধৰ মিনিটমান পোন্ধৰ ছেকেণ্ড পোন্ধৰ বিছ বিছ ছেকেণ্ডমান ইমান জোৰে জোৰে হাপতি হেঁচি মাৰিছিল যে মোৰ আৰু মোৰ ভাঙি পেলাব লাগিছিল। অৱশেষত মই মোৰ গাৰ ওপৰত পাৰি আছিলোঁ। তেওঁ কিছু সময় তেওঁক পেটিয়ে হাপত মাৰিছে মালিচ কৰি আছিল। অলপ পিছত মোৰ গাৰ পৰা নামি সুধিছিল, তুমি নুলিওৱা নেকি? মই পাছফালৰ পৰা সাবুৰি ধৰি বাৰীডাল টপেনিৰ তলেদি বছৰখন ভৰাই পেটতে চুই চুই ক'লোঁ, নুলিওৱা। এতিয়া ৰাতি উলিয়াম, ময়ো হাঁহি হাঁহি পেলাই দিলোঁ। এই ৰাতি ক'ত দিব পাৰিম, বুদ্ধি থাকিব নহয় ক'লে এনেকৈ হৈ থকাৰ ওচৰত ময়ো লাষ্ট এইবুলি ক'লে টপেনি দুটা মোক খুন্দিয়াই লাগিল। গৰম পোহৰত গাত লগা ইমান মজা লাগিছিলে, এবাৰ ভাবিলে উলিয়াই দিওঁতে নেকি, কিন্তু পিছত কৰিব মন নোযোৱা হয় যদি মায়ে ক'লে এদিন উলিয়াই দি শুই থকা ৰাতি কথা ৰাতি দেখি যাব। মই ক'লোঁ তেতিয়া উলিয়াই দিলোঁ, পাছত বাৰীৰ দাং খাই নাখায়। ময়ো ক'লোঁ সেই দায়িত্ব মোৰ বাৰু, মই জুপি জুপি ডাঙৰ কৰি দিম। মই বাৰী দল পিছত বস্তখন ভৰাই গৰম পোহৰটো ইমান কোমল ইমান পিছল, ময়ো মোৰ পোহৰখন এবাৰো নচুৱাই প্ৰথমতে বেয়া হয়। মই ক'লোঁ পিছদিনা খাম দে হ'ব খেলখিনি। এনেকৈ মই দুয়োৰ মাজত বাৰীডাল বীজৰ মাজত যিখিনি কৰিব লাগে সেইখিনি কৰি কৰি কটাইছিলোঁ। এনেকৈ দুয়োজনৰ মাজত যিমানখিনি কাম কৰিব লাগে নগ্ন শৰীৰটো ৰেডশ্বটত কৰি কৰি একেবাৰে বাৰীডাল চুই চুই একেবাৰে মাঙলি মাৰি বস্তখন নাকত আঙুলি মৰা পকেট মাৰি দিছিলোঁ। থেংক